মই ESPC আৰু DTC কুৰিয়াৰ ছাৰ্ভিচত বস্তুখিনি দিবলৈ আহিলোঁ। আপোনালোকৰ প্ৰডাক্টখিনি দিবলৈ আহি মই বৰ্তমান গহপুৰ পাৰত কিছু সময় ৰৈছোঁ। এয়া ৰাতি গহপুৰ বৰপুখুৰী পাৰত সৌন্দৰ্য। এয়া গহপুৰ। যিখিনি আপোনালোকৰ কাৰণে যিখিনি বিল্ডিঙৰ আমাৰ পাৰ্চেল হয়, সেই অৰ্ডাৰখিনি লোৱাৰ পিছত সেই পাৰ্চেলখিনি আমি এইদৰে ইয়াত পেকিং কৰিছোঁ। আৰু এইদৰে গোটেই পেকিংখিনি কৰোঁতে আমাৰ সময় লাগে যথেষ্ট। আমি 3 দিন বা 2 দিনৰ যিখিনি অৰ্ডাৰ থাকে সেইখিনি একেলগে পেকিং কৰি, যিহেতু আমাৰ পাৰ্চেলখিনি আমি কুৰিয়াৰ ছাৰ্ভিচত পঠাবলৈ যাওঁতে প্ৰায় মোৰ ঘৰৰ পৰা 17 কিলোমিটাৰমান দূৰ হয় কুৰিয়াৰ ছাৰ্ভিচলৈ। গতিকে আমি একেলগে 10টাৰ পৰা 20টা নহ'লে 30টামান মানে 2-3 দিনৰ পাৰ্চেল একেলগে গোটাই লৈ আমি পেকিং কৰোঁ। আৰু পেকিংখিনি ভালকৈ কৰিবলগীয়া হয়। এই পেকিংখিনি কৰোঁতে যথেষ্ট সময় লাগে। গতিকে আপোনালোকে অৰ্ডাৰ দিয়াৰ লগে লগে পাৰ্চেলটো পিছদিনাখনি নাপায়, যিহেতু পাৰ্চেলখিনি পঠাওঁতে আমাৰ কিছুমান নিয়ম আছে আৰু সেই নিয়মখিনি ফ'ল' কৰোঁতে প্ৰায় 2-3 দিন বা 4 দিন লাগে। তাৰপিছত পাৰ্চেলখিনি পঠাৰ পিছত আপোনালোকৰ অৰ্ডাৰখিনি আমি কিছুমান বহীত এণ্ট্ৰি কৰিবলগীয়া হয়। এইদৰে আমি ধুনীয়াকৈ বহীত পাৰ্চেলবিলাক এণ্ট্ৰি কৰিব লাগিব, নামবিলাক, কণ্টেক্ট নম্বৰ, এড্ৰেছ। আৰু যেতিয়া পাৰ্চেলবিলাক যেতিয়া আপোনালোকে যোৱা লেট হয়, আমি মিনিমাম 2খন বহীত এণ্ট্ৰি কৰোঁ। আৰু এই 2খন বহীত ধুনীয়াকৈ এড্ৰেছ লিখি এণ্ট্ৰি কৰাৰ পিছত আমি পাৰ্চেলখিনি পেকিং কৰোঁ। আৰু এইখিনি এণ্ট্ৰি কৰি হিচাপ কৰোঁতে কেতিয়াবা পাৰ্চেলত 2-এটা বস্তু ভিতৰত ভৰাবলৈ থাকি যায়, তেতিয়া আকৌ ৰিটাৰ্ণ ভৰাবলগীয়া হয়। গতিকে পাৰ্চেলখিনি ভৰোৱাৰ লগে লগে আমি 2-3বাৰকৈ ভিতৰত গোটেইখিনি বস্তু আমি তালিকাৰ পৰা সোমাইছে নাই সেইখিনি আমি আকৌ এবাৰ চেক কৰিব লাগে। চেক কৰাৰ পিছত এড্ৰেছখিনি চেক কৰি দিব লাগে। আৰু এড্ৰেছখিনি সদায় ভালকৈ দিব লাগে। আৰু কিছুমান এড্ৰেছ আপোনালোকে দি দিয়ে, আপোনালোকৰ গাঁৱৰ এড্ৰেছটো দি দিয়ে। হয়তো গাঁৱৰ এড্ৰেছটো দি দিয়াৰ লগে লগে সেই তাত কুৰিয়াৰ ছাৰ্ভিচ নাথাকিব পাৰে আৰু আপোনালোকৰ সেই এড্ৰেছটো বিচাৰি নাপাবও পাৰে। গতিকে আপোনালোকে ডিটেইলছ গোটেই এড্ৰেছটো দিব লাগে। এইদৰে আমি পাৰ্চেলখিনি পঠাওঁ। আৰু পাৰ্চেলটো পাওঁতে প্ৰায় 3 দিন 4 দিন নহ'লে কেতিয়াবা 5 দিন আপোনালোকে অপেক্ষা কৰিব। 5 দিনৰ পিছত আপোনালোকে পাৰ্চেলটো পাব। আৰু আপোনালোকে পে'মেণ্ট কৰাৰ লগে লগে পিছদিনাখনৰ পৰাই যাতে পাৰ্চেলটো কেতিয়া আহিবকৈ তেনেকৈ ফোন কৰি থাকিব নালাগে। আৰু আপোনালোকে ইমান চিন্তাও কৰিব নালাগে। আপোনালোকে পঠোৱা পাৰ্চেলটো কেতিয়াবা 2 দিন বা 3 দিন বা 4 দিন দেৰি হ'লেও আপোনালোকে পাৰ্চেলটো পাব। কাৰণ পাৰ্চেলখিনি একেলগে বান্ধি লৈ আমি পেকিং কৰি একেলগে কুৰিয়াৰ ছাৰ্ভিচত দিওঁ। মিনিমাম 20টা বা 30টা পাৰ্চেল একেলগে দিওঁ। সেইকাৰণে কেতিয়াবা 2-3 দেৰি হয়। আৰু আপোনালোকে এইদৰে অৰ্ডাৰ কৰিব। আৰু আমাৰ চেনেলটো আপোনালোকে যিসকলে নতুনকৈ চাইছে ছাবস্ক্ৰাইব কৰি থ'ব। আৰু এইদৰে আমাক অৰ্ডাৰ দিয়া বস্তুখিনি আপোনালোকে পাব। কেতিয়াবা 2-এটা পাৰ্চেল কেতিয়াবা 2-এটা বস্তু যদি মিছ হয়, তেতিয়া আপোনালোকে ক'লে আমি সেইটো পূৰা আপোনালোকে ৰিটাৰ্ণ কৰিলে আমি পুনৰ আপোনালোকক সেই বস্তুটো ৰিটাৰ্ণ ঘূৰাই দিম। সেই বস্তুটো পুনৰ আপোনালোকলৈ পঠাই দিম। কেতিয়াবা স্ক্ৰীন বা কিবা 2-এটা যদি মিছ হয়, তেতিয়া আপোনালোকে সেই বস্তুটো ৰিটাৰ্ণ কৰিব আমাৰ এড্ৰেছটোত। আৰু তেতিয়া আমি আকৌ আপোনালোকলৈ সেই বস্তুটো পঠাই দিম। তাৰ কাৰণে বেয়া পাব নালাগে। আৰু কেতিয়াবা 2-1 দেৰি হ'ব বা কেতিয়াবা 4-5 দিন আপোনালোকে অপেক্ষা কৰিব পাৰ্চেলখিনি যাওঁতে। নমস্কাৰ।
ক'লে গৈছেগে ক'ত যায় ৰখক তেজপুৰ যাব হাওৰা ঘাটটো ক'ত গ'ল হাওৰা ঘাট ক'ত এইটো অঁ এই হাওৰা ঘাটটো চাই দিয়ক এইটো সুধি দিয়ক হেৰিয়াতটো আছে না বাক্সা গুৰেশ্বৰ নাই নেকি আছিলে দেখোন আমাৰ লিষ্টত হৈ গ'ল হাওৰা ঘাট নহ'ব ন এই হেৰিয়াত কাৰ্বি আংলং ঘূৰা ফোন কৰিছিলোঁ ঘূৰাছত সেই আছে বুলি কৈছে নহয় বজাৰঘাট তামোলপুৰত আছে বুলি কৈছে বহুত পইচা হৈ যাব এইকেইটাতে মোবাইলত সেইটো এড্ৰেছটো ওলাই যায় আৰু সেই এড্ৰেছটো ওলালেহে পঠাব পাৰে বুজিলে বুজি পাইছোঁ যোনটো এই তাত যে আছিলে পিন নম্বৰটো এইটো কওকচোন এইটো পিন নম্বৰ কোনটো অঁ হাওৰা ঘাটৰ পিন নম্বৰটো হ'ল আপোনাৰ 7824881 তাৰমানে এতিয়া এইটো হাওৰা ঘাট নাযায় ইমান হাওৰা ঘাট নাযায় হেৰিলে যাব এতিয়া হাওৰা ঘাট পঠাব নোৱাৰি এতিয়া এইটো ক'ত ডিফু পঠাব পাৰিব এতিয়া ডিফু পিনক'ডটো চাওকচোন এইটো এতিয়া ডিফুলৈ পঠাব লাগিব ডিফুটো দি হ'ব বুলি কৈছে ন অঁ হ'ব বুলি কৈছে হ'ব বুলি কৈছে ডিফু আহি গ'ল দেখি এইটো ন কোনটো ডিফু এইটো ডিফু 782 এতিয়া ডিফুটো পঠাই দিব পাৰিব সেইটো পঠাই দিয়া এইটো নতুনকৈ লিখিব লাগিব নে ইয়াতে কোনটো কাটি এইটো 60 লিখি দিব লাগিব ডিফু বুলি ডাঙৰকৈ লিখি দিয়া হাত হৈ যাওঁ আৰু এইকেইটা এনেও যাবই একো পঠাই আছোঁ দেখো এতিয়া কাষ্টমাৰ দিওঁতে পাহৰি থকা যায় যে আমি অৰ্ডাৰটো লৈ লওঁ যে তাত যাব নাই পাৰ্চেল লিখি দিলোঁ এতিয়া কণ্ট্ৰেক্ট কালেকশ্যন লিখি দিছে ন যদি হোম ডেলিভাৰী দিয়ে দিব পাৰে 3 ঘণ্টা দূৰ আছে হোম ডেলিভাৰী দিলে মানুহে ভালেই পায় তাৰপৰা চিংটো এৰাই যাব নেকি এইটো ঢেৰ হ'ব ৱেট এতিয়া এইটো ৱেট নাই কৰা এনেই 1 কেজিকৈ ধৰি লওক
1 কেজি ওপৰত হ'ব 2 কেজি হ'ব নি Result? 1% আৰু যায় বৰ্তমান কুৰিয়াৰ চাৰ্ভিচত বস্তু দিবলৈ আহিছিলোঁ আহি অলপ সময় গহপুৰৰ বৰপুখুৰীৰ পাৰত আছোঁ সেইটো হৈছে গহপুৰৰ বৰপুখুৰীৰ পাৰ ৰাতি দৃশ্য সন্ধিয়া সময়ত গহপুৰ বৰপুখুৰীৰ পাৰত সঁচাই ভাল লাগে এয়া আমাৰ গহপুৰ বৰপুখুৰীৰ পাৰ চাহ বৰ্তমান মই গহপুৰ আছোঁ